what the formula এইটোক Arrhenius equation বুলি কয় আৰু মই শুনিছো যে তোমালোকৰ এইটোত অলপমান কনফিউজন আছে হা মই আছো নহয় your favorite অসমীয়া মাষ্টৰ ফাইনমেন কলিতা আৰু মই আজি তোমালোকক এইটো গোটেই মাল বুজাই দিম সো এই ডাঙৰটো গুচাই অলপ সৰুটো আনো ঠিক আছে এতিয়া Arrhenius equation ক'ত আছে chemical kinetics কেনেকৈ এইটো দেখিছানো কি this is the rate constant যোনটো তুমি normal rateত দেখা ন suppose rate আছে তাৰপিছত k তাৰপিছত কিবা reactant থাকিল তাৰপিছত rate order whatever so hey same rate constant is this one আৰু এইকেইটা কি এইটোক কয় Arrhenius constant আৰু এইটোক কয় exponential হাৱাৰ জাবাৰ এইখিনি বুজিবৰ কাৰণে ইয়াৰ আগৰ অলপমান বস্তু বুজিব লাগিব and that is chemical collision theory বা kinetic collision theory বা collision theory in general so এইটোৱে মালটোৱে কয় কি যে যিকোনো reaction ঘটিবৰ কাৰণে হবৰ কাৰণে that is like suppose এটা আছে a to b যায় হা reaction এটা so এইটো হবৰ কাৰণে আমাক লাগে কি আমাক এই মলিকিউল বিলাকৰ মাজত collision লাগব মানে হ'ব লাগব ন লাইক এটা মলিকিউল আছে ইফালে এটা মলিকিউল আছে ইফালে এই দুটা একেলগে লগ হ'ব লাগব তেহে তোমাৰ এই ডাঙৰ মলিকিউল হ'ব something like that বা something different হেনেকুৱা understand basic হিটো understanding and second হল proper orientation এটা suppose এনেকা আছে এটা puzzle আৰু এনেকা আছে এটা puzzle হয় না নহয় suppose এইটো এনেকা লগ লাগিব ন কিন্তু যদি তোমাৰ এইটো এনেকা থাকে তেতিয়াহ'লে এইটো তো লগ নালাগিব হয় না নহয় so similarly এটা reaction ঘটিবৰ কাৰণে moleculesৰ proper orientation লাগে এইটো in general change কৰিব নোৱাৰি এইটো প্ৰত্যেকটা reactionত বেলেগ থাকে আৰু constant থাকে আৰু এই proper orientation to এই Arrhenius constant quantitatively কয় মানে number হিচাপে কয় বস্তুটো okay we will get to that लेकिन first ये number 3 देख लेते हैं sufficient energy এইটো মালটো suppose এটা গ্ৰাফ বনালো ধুনিয়া হয় গ্ৰাফ বনালো আমি এতে প্লট কৰিম এনাৰ্জি আৰু পিনে ৰিঅ্যাকশন কোঅৰ্ডিনেটস এতিয়া ভাবিলো এটো হল ৰিঅ্যাক্টেন্ট সাইড আৰু এটো হল প্ৰডাক্ট সাইড এটা যিকোনো এটা ৰিঅ্যাকশন হ'ব কাৰণে এই ৰিঅ্যাক্টেন্টৰ পৰা এটা প্ৰডাক্ট সাইডলৈকে যায় এনেকুৱা এনাৰ্জি লয় এই যোনখিনি একদম হাইয়েষ্ট এনাৰ্জি এটো কয় এক্টিভেশন এনাৰ্জি আৰু আমাৰ মলিকিউলছ বিলাকৰ লগত ইমান এনাৰ্জি থাকব লাগব যে এই এনেকা যাই আমাৰ মেইন এক্টিভেশন এনাৰ্জি পাই তাৰ পিছতহে যাব যদি ইয়াতকে কম থাকে তেতিয়াহলে এনেকে যাব এনেকে তলত যাব হয়নে নহয় তো তলত গলে তো এইটো পাথ ফলো নকৰিবই ন unless there is a catalyst but catalyst is another story so we will not get to that so যদি এনেকে কম থাকে এনাৰ্জি তেতিয়াহলে এইটো ডাইৰেক্ট আকৌ ৰিঅ্যাক্টেন্ট সাইড হৈ যাব প্ৰডাক্ট নবনিবই সো প্ৰডাক্ট হ'ব কাৰণে হয় ইয়াতকে ডাঙৰ লাগব এনাৰ্জি নহলে ইয়াৰ ইকুৱেল এনাৰ্জি লাগব so that's why I have written this greater than or equal to activation energy so এই তিনটা মাল লাগিব আমাৰ ৰিঅ্যাকশন হ'ব কাৰণে এই collision theory এটা numerical form হল এই Arrhenius equation in short হা এইটো মালটোৱে orientationৰ মালটো বুজাই আৰু এইটো ফেক্টৰে এই sufficient energyৰ ফেক্টৰটো বুজাই বাৰু এতিয়া ধুনিয়াকে গম পাম যে হয় কি ইখিনি মই ভটকে বন্ধ কৰি লও okay so let's go to this part okay আমাৰ আছে কি this is essentially an exponential function মই বেছি ইংলিশ কলো মানে exponential function হয় কি এটো গ্ৰাফটো এনেকে ডিকে হৈ যায় এটা প্যাৰাবোলা এনেকুৱা এই যোনটো পাৰ্ট দেখিছা এটো EA this is activation energy all over RT এই R2 হল universal gas constant যোনটো বহুত বাৰ দেখিছো especially thermodynamics chapter both in chemistry and physics so this is almost equal to 8.314 joules per mole Kelvin but আমাক এতিয়া নাম্বাৰৰ লগত কোনো লেনা দেনা নাই okay just general বস্তুটো চাও এতিয়া এই T2 হল this is the temperature in Kelvin so ঠিক আছে এতিয়া মালটোৱে বুজাই কি হিটো চাও হা মালপ ধুনিয়াকৈ লিখি লও okay so এই গোটে মালটোৱে বুজাই যে কিমান % মলিকিউল যোনে কোলাইড কৰে কলিজন হয় কিমান
percent বা কিমান fraction of the total molecule hey exactly greater than or equal to activation energy আছে okay মানে ইয়াৰ পৰা এটা suppose number ওলালো হা যে ওলাল 0.05 হয় না নহয় 0.005 আমাৰ লগত say for example আছিল 100 molecules right so এই 0.05 out of 100 molecules or hey activation energy তাতকে বেছি হে আছে লাইক এনাৰ্জি আছে তাৰ মানে সেই কেটা হে আগত যাব মানে ৰিয়েকচনৰ প্ৰডাক্ট সাইডলৈকে যাব মই জাস্ট এইটোৱে বস্তুটো বুজাই যে ইভেন্টুৱেলি আমাৰ লগত কিমান পাৰ্চেন্ট মলিকিউলে এই ইয়াতকে বেছি এক্টিভেশ্যন এনাৰ্জিতকে বেছি এনাৰ্জি আছে বাৰু ঠিক আছে এতিয়া ইটো দি আৰু বস্তু এটা গম পাই যে যদি এই এক্টিভেশ্যন এনাৰ্জিটো বাঢ়ে ওকে যদি এক্টিভেশ্যন এনাৰ্জিটো বাঢ়ে তেনে এই যোনটো নিগেটিভ এক্সপনেণ্ট সেইটো বাঢ়িব তাৰ মানে এই নিগেটিভ এক্সপনেণ্টছটো বাঢ়িব তাৰ মানে এনেকৈ যাব তলত বেছি ফাষ্ট যদি আমাৰ ইনিচিয়েলি এনেকুৱা আছিল তেতিয়াহ'লে যদি ইটো বাঢ়ে এক্টিভেশ্যন এনাৰ্জি তেতিয়াহ'লে এনেকুৱা কমিব দেট ইজ এক্সপনেনচিয়েল ডিকে বহুত বেছি বাঢ়িব তাৰ মানেতো কি বুজায় ইটো যদি বাঢ়ে তেতিয়াহ'লে গোটেই টাৰ্মটো কমি যাব আৰু যদি এই গোটেই টাৰ্মটো কমি যায় তেতিয়াহ'লে ৰেট কনষ্টেণ্ট কমি যাব কাৰণ ইটো কমি গ'ল ৰেট কনষ্টেণ্ট কমি গ'ল তাৰ মানে এইটো বুজায় যে যদি এক্টিভেশ্যন এনাৰ্জি বাঢ়ে ৰেট কনষ্টেণ্ট কমি যায় অলৰাইট অ'কে চ' আৰু অলপমান মুচি লওঁ অ'কে চ' আৰু এটা বস্তু যে যদি টেম্পাৰেচাৰ বাঢ়ে তেতিয়াহ'লে কি হ'ব ৱেল যদি টেম্পাৰেচাৰ বাঢ়ে এই গোটেই ফ্ৰেকশ্যনটো কমি যাব স্মল হৈ যাব হয় নে নহয় কাৰণ ছাপ'জ চোৱা চিম্পল এক্সাম্পল 1/2 ইজ গ্ৰেটাৰ দেন 1/3 ৰাইট চ' তাৰ মানে হ'ল যে যদি ইটো বাঢ়ে তেতিয়াহ'লে গোটেই টাৰ্মটো কমি যাব তাৰ মানে এই নিগেটিভ এক্সপনেঞ্চটো কি হ'ব এই এক্সপনেণ্টৰ নিগেটিভনেছটো কমি যাব তাৰমানে যদি ইনিচিয়েলি আমাৰ এনেকুৱা আছিল তেতিয়াহ'লে নেক্সট গ্ৰাফটো আমাৰ এনেকুৱা হৈ যাব তাৰমানে বেছি ফাষ্ট তাৰমানে ইন দিছ চেন্স যদি ইটো বাঢ়ে এই গোটেই টাৰ্মটো বাঢ়ি যাব আৰু যদি গোটেই টাৰ্মটো বাঢ়ে তেতিয়াহ'লে ৰেট কনষ্টেণ্টটো আমাৰ বাঢ়ি যাব চ' দেট ইজ আনাডাৰ থিং যদি টেম্পাৰেচাৰ বাঢ়ে তেতিয়াহ'লে ৰেট কনষ্টেণ্ট বাঢ়িব এই দুটা মাল আমি এইটো এক্সপ্ৰেশ্যনৰ পৰা বুজি পাওঁ অ'কে এতিয়া মই অলপমান মুচিম অ'কে চ' নাও লেটছ কাম টু দ্য এ টাৰ্ম এই মালটো কি ৱেল এই মালটো প্ৰত্যেকটো ৰিয়েকশ্যনৰ কাৰণে ডিফাৰেণ্ট কাৰণ প্ৰত্যেকটো ৰিয়েকশ্যনত বেলেগ বেলেগ বস্তু বেলেগ বেলেগ সেয়া হৈ থাকে মই ক'লোৱে ইন দ্য ফাৰ্ষ্ট যে এইটো প্ৰপাৰ অৰিয়েণ্টেশ্যনৰ ওপৰত ডিপেণ্ডেণ্ট আৰু অৰিয়েণ্টেশ্যন অফ মলিকিউলছ আমি চেঞ্জ কৰিব নোৱাৰোঁ চ' এইটো আমি চেঞ্জ কৰিব নোৱাৰোঁ মই লিখি দিম ন' চেঞ্জ আনচেঞ্জেবল অ'কে চ' দিছ ইজ আনচেঞ্জেবল চ' এতিয়া আৰু এটা কুইক বস্তু অলপ প্ৰব্লেম চলভিঙত হেল্প কৰে যে এইটোতো আমাৰ লগত আছে কিন্তু এইটো দি আমি কেনেকুৱা চেঞ্চ বনাওঁ হয় নাই কেনেকুৱা চেঞ্চ বনাওঁ এইটো যদি মই গ্ৰাফ কৰিব খোজোঁ গ্ৰাফটো বহুত উইয়াৰ্ড আহিব জাষ্ট চেক অন গুগল অৰ ডেজমছ গ্ৰাফিং কেলকুলেটৰ যে এক্সপনেনচিয়েল গ্ৰাফবোৰ কেনেকুৱা হয় চ' দিছ উইল বি লাইক হোৱাট এভাৰ আমাক এনেকুৱা নালাগে আমাক ধুনীয়া চাই লাগে আমি যাতে অলপমান মাল কৰিব পাৰোঁ কিবা একচুৱেল বস্তু কৰিব পাৰোঁ চ' আমি কি বস্তু কৰিব পাৰোঁ যে এইটো দি আমাক চিম্পল ষ্ট্ৰেইট লাইন আমাৰ ধুনীয়া মৰম লগা ষ্ট্ৰেইট লাইন পাওঁ কি বস্তু কৰিব পাৰোঁ ৱেল আমি এইটো বস্তু কৰিব পাৰোঁ যে আমি জাষ্ট এনেকুৱা এটা গ্ৰাফ বনাই লওঁ পটকৈ হয়নে নাই আমাক লাইক মেইন মটিভটো হ'ল যে আমাক এডাল ধুনীয়া চাই ষ্ট্ৰেইট লাইন লাগে ৰাইট আমাক এটা ধুনীয়া চাই ষ্ট্ৰেইট লাইন লাগে মই ধুনীয়া চাই ষ্ট্ৰেইট লাইন বনাই লওঁ অ'কে চ' মেথমেটিকেল মহাৰাজ বোলে দিলে যে যদি আমি এই দুইটা ফালে নেচাৰেল লগ লৈ লওঁ তাৰমানে এনেকুৱা নেচাৰেল লগ দুইফালে এনেকৈ ভালকৈ লিখি দিওঁ মই এণ্ড এইটো যদি অলপমান বহলাই দিওঁ দেট ইজ যদি লগ প্ৰপাৰ্টিজ ইউজ কৰোঁ তেতিয়াহ'লে দিছ উইল বি ছেপাৰেটেড এজ ln a প্লাছ আৰু দিছ ইজ লাইক ইনভাৰ্ছ ফাংচন নেচাৰেল লগ এণ্ড এক্সপনেনচিয়েল আৰু উল্টা চ' যদি আমি এনেকৈ লিখোঁ নৰ্মেলি ছেপাৰেট কৰাৰ পিছত এই দুটা কি হ'ব কেঞ্চেল হৈ যাব তাৰমানে আমাৰ লগত অনলি এইখিনি বাচি থাকিব অ'কে চ' নেচাৰেল লগ অফ এ দেট ইজ আৰ্হেনিয়াছ কনষ্টেণ্ট তাৰ লগত মাইনাছ ই এ মানে এক্টিভেশ্যন এনাৰ্জি অল অভাৰ আৰ টি চ' এইটো হ'ল আমাৰ ইকুৱেশ্যন এটা বস্তু এটা ন'টিছ কৰা মই অলপমান এইটো ধুনীয়াকৈ লিখি দিওঁ এটা বস্তু এটা ছাটল চেঞ্জ কৰোঁ এইটোত ইকুৱেশ্যনটোত হা ln কি আছে আমি এইটো বস্তু ইফালে আনি দিওঁ অ'কে
that is বেলেগ এটা কালাৰ লৈ লওঁ minus e a over r আৰু এই মই যে t টো সেইটো ছেপাৰেট কৰি দিওঁ মই এইটো 1 over t লিখোঁ অ'কে 1 over t এণ্ড মই এই লাষ্টৰ ln over a নেচাৰেল লগ অফ a এইটো লাষ্টত ধুনীয়াকৈ এড কৰি দিওঁ অ'কে এতিয়া যদি অলপমান 11th grade বা ইন জেনেৰেল জিঅ'মেট্ৰি জানা তেতিয়াহ'লে এইটো বস্তু চাবা this equation represents the slope intercept form that is y equals mx plus b হা তাৰ মানেটো কি this thing here এইটো মালটোৱে এই গোটেই লাইনটোৰ শ্লোপ বুজায় আৰু তাৰ মানেটো হ'ল যে আমি যদি এনেকুৱা এটা গ্ৰাফ লওঁ য'ত ইয়াৰে কি বুলি কয় ভাৰ্টিকেলত আমি যদি ln of k লওঁ এণ্ড আমি যদি x এক্সিছত 1 over t লওঁ তেতিয়াহ'লে আমি এটা ষ্ট্ৰেইট লাইন পাম যোনটোৰ শ্লোপ হ'ব ea over r আৰু ইয়াৰ যদি আমি ইণ্টাৰচেপ্ট কৰোঁ এতে সেই ইণ্টাৰচেপ্টটো হ'ব ln of a ৱাও ধুনীয়া জিঅ'মেট্ৰিকেলি দিছ ইজ এভৰিথিং কাৰেক্ট আমি জিঅ'মেট্ৰিক লাইক সেয়া ইউজ কৰি কেনে মেথমেটিক্স জাষ্ট চিম্পল এলজেব্ৰা ইউজ কৰি কেনে আমি বহুত বস্তু চাব পাৰোঁ যদি কিবা দিয়া আছে কিবা যদি চাপ'জ ইটো দিয়া আছে দেন আমি ইটো বিচাৰিব পাৰোঁ বা ছামথিং লাইক দেট আমি বহুত বস্তু কৰিব পাৰোঁ ইটো কি বুলি কয় প্ৰব্লেম চলভিং ক্ষেত্ৰত আমি বস্তু চাব পাৰোঁ অ'কে চ' এইখিনি আছিল ইন জেনেৰেল এই মালটোৱে কয় যে ব্ৰ' মই আছোঁ মই ৰেট কনষ্টেণ্ট হয় আৰু মই আৰ্হেনিয়াছ কনষ্টেণ্ট আৰু এক্সপনেনচিয়েল হাবাৰ জাবাৰেদি ডিফাইণ্ড হয় তাৰ মানে হ'ল যে এইটো হয় যোনটো মলিকিউলছবিলাকৰ অৰিয়েণ্টেশ্যনৰ ওপৰত ডিপেণ্ডেণ্ট কেনেকুৱা ডিৰেকশ্যন কি হয় আৰু এইটো হ'ল ডিপেণ্ডেণ্ট যে কিমান মলিকিউলছৰ এক্টিভেশ্যন এনাৰ্জিতকৈ বেছি এনাৰ্জি আছে অ'কে চ' এইটোৱে হ'ল আৰ্হেনিয়াছ ইকুৱেশ্যন আই হোপ তোমালোকৰ এতিয়া হোৱাট দ্য ফক মূলা টাইপ হৈ থকা নাই অলপমান ইম্প্ৰুভ হৈছে চ' য়েছ বুজি নাপালে মাফ কৰি দিব এণ্ড বুজি পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব I hope you like this lesson and you take care. I'm going to see you in the next video. So, yeah, take care and namaskar.